হেল্ল' গাইজ নমস্কাৰ এতিয়া যিহেতু পবিত্ৰ ভাদ মাহ আৰু ভাদ মাহত গোপিনীসকলে নামঘৰত দিহানাম লয় আমাৰ গাঁৱৰ গোপিনীসকলে দিহানাম লৈ আছে তাকে বোলো অকণমান দৰ্শন কৰোঁ বুলি আহিলোঁ আপোনালোকক মই দৃশ্যটো দেখাইছোঁ এয়া আমাৰ গোপিনীসকল দিহানাম লৈ আছে আৰু আমাৰ যিহেতু নামঘৰৰ ভাগ নিৰ্মাণ কৰি আছে সম্পূৰ্ণ হোৱাগৈ নাই আপোনালোকক মই দেখুৱাবলৈ যত্ন কৰিম তেওঁলোকে দিহানাম লোৱা আপোনালোকে উপভোগ কৰিব ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু উপভোগ কৰিব এতিয়া আমি এগৰাকী আইৰ পৰা আমি জানিব বিচাৰিম যে ভাদ মাহত আইসকলে নাম লয় হয়নে নহয় যে ভাদ মাহত কিমান তাৰিখৰ পৰা নাম আৰম্ভ কৰে আৰু কিমান তাৰিখত ধৰি লওক শেষ কৰে আৰু কিমান দিন লয় সেই বিষয়ে অকণমান কওকচোন জয়গুৰু শংকৰ আমাৰ প্ৰাথমিকে আমি শংকৰ দিন শৰাই দিলোঁ তাৰপৰা আমি প্ৰথম এক তাৰিখৰ পৰা আমি নাম আৰম্ভ কৰোঁ আমাৰ সকল সকলো আহে আবেলি আমি সকলোৱে নাম লওঁ মনৰ হেঁপাহত নাম লওঁ সেইটো ভগৱানৰ নাম গতিকে অন্তৰৰ পৰা যি ওলাই আমি সকলোৱে মানে অন্তৰ ফুলি নাম লওঁ আৰু গোটেই মাহটো আমি লওঁ মাহৰ মুখত আমি আমি শৰাই দি পেলাই আমি নাম সামৰণি লওঁ ধন্যবাদ এতিয়া আমাৰ মাজত বাপ কেইজনমানো আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে ভাদ মাহটো কিহৰ বাবে বিশেষ কি কাৰণে ভাদ মাহটো বিশেষ আৰু ভাদ মাহত যে আইসকলে যে নাম লয় ভাদ মাহৰ গোটেই মাহটো গোটেই মাহ জুৰি নাম লয় গতিকে ভাদ মাহটো কি কাৰণে বিশেষ সেই বিষয়ে অকণমান কওকচোন মাহ বুলি নাম লয় ভাদ মাহত যিহেতু ভগৱান শ্ৰীকৃষ্ণৰ জন্ম আৰু ভাদ মাহতে মাহটোৰ কাৰণে হৈছে ভাদ মাহটো অতি পবিত্ৰ মাহ অনুসৰি হয় ধন্যবাদ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোক যদি মোৰ চেনেলটো যদি নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ